Hi guys, welcome back to my another video. Aaj mai apnalokok dekhabole loisu Chinese money plant. Chinese money plant kenedore notun notun ejuba plant or pra kenedore notun notun pulibua jay heya moi dekhabole loisu. E plant tu jodi etialoke kiniluwa nai apuni nishchoi kinilok aru ghorot rakhok eya hoise Chinese money plant. অতি সহজতে এজুপা প্লান্টৰ পৰা বহুত প্লান্ট উলিয়াব পৰা যায় নতুন নতুন পুলি খুব হুনকালে ইয়াৰ পৰা উলুৱা দেখা গৈছে মূৰছটো ঠকা বেছি দিন হোৱা নাই কিন্তু এজুপা প্লান্টৰ পৰা বহুত পুলি উলুৱা দেখা গৈছে আৰু ইয়াৰ হিপাটো যিমান দূৰলৈ আবৰি ধৰে তাৰ লৈকে ইয়াৰ পুলিবোৰ বৃদ্ধি পোৱা দেখা গৈছে খুব সুন্দৰ ধুনীয়া এটা প্লান্ট এভাৰগ্ৰীণ প্লান্ট হয় আৰু আপোনালোকে ব্ৰাইট লাইটছ প্লেছত ৰাখিব লাগিব ডাইৰেক্ট ছানলাইট প্লেছত ৰাখিব নালাগে ব্ৰাইট লাইট প্লেছত ৰাখিব লাগিব ঘৰৰ বেলকনিত ৰাখিব পাৰে ভিতৰতো ৰাখিব পাৰিব ইমানে সুন্দৰ মৰম লগা ইয়াৰ পাতটো লোটাছৰ দৰে এয়া দেখিছেনে নতুন নতুন পুলি কেনেদৰে ওলাইছে এজোপা প্লান্টৰ পৰা কিন্তু ইয়াৰ পটিং মিক্সটো পটিং সয়েলটো যদি সঠিক হয় তেতিয়াহ'লে বেছি ভাল হয় সেইটো কাৰণে আজি আপোনালোকক মই দেখুৱাবলৈ ল'লোঁ কেনেদৰে মই ইয়াৰ পুলিবোৰ ছেপাৰেট কৰি দিছোঁ যাতে অতি সোনকালে বাঢ়ে আৰু এজোপা নতুন প্লান্ট মই উলিয়াব পাৰোঁ ইয়া দেখিছেনে ইয়াৰ পৰা এটা পুলি মই উলিয়াই আনিছোঁ ইয়াৰ পৰা উঠালোঁ কাৰণ গোটেই পটটো পুলিয়ে ভৰি পৰিছে নতুন ইয়াৰ হিপাৰ পৰা এনেদৰে হিপাৰখিনি যেনেদৰে বেছি দূৰলৈ যেতিয়া আগবাঢ়ি যায় তেতিয়াই তাৰ পৰা এটা পুলি হয় ইয়া দেখিছে কিমান মৰম লগা এটা প্লান্ট হয় কেতিয়াও নলগোৱাকৈ নাথাকিব ইয়া চাইনাত এয়া মানি প্লান্ট হিচাপে মানে তেওঁলোকে আৰু সেইটো কাৰণে চাইনাৰ প্লান্ট হয় এতিয়াতো সকলো স্থানতে বেলেগ বেলেগ দেশৰ প্লান্টবিলাক আমি পাই আহিছোঁ আগতে কেৱল মোবাইলত খুচিয়া ফুল দেখিছিলোঁ এতিয়া ঘৰতেই ফুল দেখিছোঁ ইমান সুন্দৰ এটা ধুনীয়া ফুল ৰুবলৈ পাৰিছোঁ আৰু এয়া মই দেখুৱাই আছোঁ আপোনালোকক কেনেকৈ নতুন নতুন পুলিবোৰ কিমান সহজতে পোৱা যায় এই সৰু পুলিবোৰ মই উলিয়াই দিছোঁ খুব সোনকালে পুলিটো বহা দেখা যায় অতি সহজ পানী সদায় নালাগে ছাঁত ৰাখিলে প্লান্টজোপা বেছি সেউজীয়া হোৱা দেখা গৈছে ছানলাইট গোটেই দিনভৰ ছানলাইটত ৰাখিব নালাগে ইয়াৰ পটিং চইলটো লৈছোঁ গাৰ্ডেন চইল ড্ৰাই কাউডাং অৰ ৰিভাৰ চেন নৰ্মেল গাৰ্ডেন চইল কাওডাং আৰু ৰিভাৰ চেন পটিং চইলটো ইমানেই এনেদৰে লৈছোঁ অতি সহজ এই প্লান্টটো লগোৱা পদ্ধতি ইয়াৰ শিপাটো বহুত ওপৰতে থাকে সেইটো কাৰণে ইমান গভীৰতাত ৰুব প্ৰয়োজন নাই ওপৰতে ৰুই ৰাখিলেও হৈ যায়
এতিয়া দিছো ইয়াতে ফাংগিসাইড মিক্স কৰা পানী ফাংগিসাইড মিক্স কৰা পানী দিছো যদি কেতিয়াবা মাটি খিনিত বা গোবৰ খিনিত যদি ফাংগাস আছে তেতিয়া হলে এই ফাংগিসাইড মিক্স পানী খিনিয়ে কাম কৰিব এতিয়া ছাঁৰ স্থানত ৰাখিব লাগিব এনে ধৰণৰ ইমান সাইজৰ এটা পটত ৰুই দিলে প্লান্টজোপা অলপ ওখ হোৱা দেখা গৈছে এইটো হৈছে ছয় ইঞ্চি পট আৰু দেখিছেনে এইজোপাত কেনেদৰে ফুলি আকৌ নতুন পুলি ওলাইছে যদি ছয় ইঞ্চি আঠ ইঞ্চি পটত দিয়ে তেতিয়া প্লান্টজোপা অলপ ওখ হোৱা দেখা যায় এয়া হৈছে বিউটিফুল ফ্লাৱাৰ ৰেনুন গ্লাছ কিমান সুন্দৰ ৰঙৰ ৰেনুন গ্লাছ দেখিছেনে আজিলৈ আহোঁ পুনৰ লগ পোৱা আশাৰে ধন্যবাদ।